আপনি কোৱাৰ দৰে হলৰ মাজমজিয়াত বমটো প্লান কৰি দিছোঁ আৰু 30 ছেকেণ্ডৰ ভিতৰত বমটো ব্লাষ্ট হৈ যাব। আপুনি টিভি খুলকচোন, ব্ৰেকিং নিউজত অলপ পিছত খবৰটো পাই যাব। আৰে টেনচন নল'ব না, মই আছো নহয়। হ'ব, আজি ৰাতি ডুবাই পাৰ্টি কৰিম। এক্সকিউজ মি, কি হ'ল বে? দাদা, আপুনি মানে কিবা এটা পাহৰিয়ে কি এই বেগটো? হা?